কামাখ্যা মন্দিরের উপর উঠার কারণে দরিদ্র কবি বাবু আর ওই ফেলে আমার পছন্দ যেতে পারে তেও কি করেছে যে নামুনির পড়া একবার উপর লই দরি দরি মানে মন্দির যাব কাকালে সিলেন্স লৈছিলে আর সেই সিলেন্স তো মই এতিয়া মই এখন পারবি না দরি যাব ইয়েস তুরং হাতুরি পাড়ি হব দে মন হাই হ্যালো দাদি সকল সকলকে স্বাগতম জানাইছো মই অন্য এটা ভিডিওলে এতিয়া মই উপস্থিত আছো কামাখ্যা মন্দিরৰ মেলাৰ দৃশ্যাংশ মই এই ভিডিঅ'টো চেষ্টা কৰি নাজানো কেনেকুৱা ধৰণৰ লাগিছে কিন্তু প্ৰথম দ্বিতীয়বাৰৰ কাৰণে মই মন্দিৰত আহিছোঁ আগতে যদিও আহিছিলোঁ তেনেকুৱা মেলাত অহা নাই কিন্তু আজি আহিছোঁ দেখিছোঁ যে পৰা নামনিৰ পৰা ওপৰত এখনো গাড়ী যাব দিয়া নাই খোজকাঢ়ি যাবলগীয়া হৈছে চ' সেইটো কাৰণে প্ৰখৰ ৰোড দিছে 20 কিলোমিটাৰ ভাগৰ লাগিছে যিহেতু খোজকঢ়া তেনেকুৱা অভ্যাস নাই মন্দিৰৰ পৰা নামি আহি আছে দৰ্শক দৰ্শনাৰ্থীবিলাকে যেন সকলোৱে ভাগৰ অনুভৱ কৰাই নাই খুব ভাল লাগিছে প্ৰায় 1 কিলোমিটাৰ খোজকাঢ়িলোঁ এতিয়া আৰু হয়তো কিমান কিলোমিটাৰ খোজকাঢ়িব লাগিব নাজানো যিহেতু পানী ফেৰি দি আছিলে খোৱা খাদ্য ফেৰি দি আছিলে ৰাস্তা ৰাস্তা চ' পানী খাই ল'লোঁ এতিয়া আকৌ আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ মেইন ডেষ্টিনেশ্যনৰ নামনিৰ পৰা একবাৰ ওপৰলৈ দৌৰি দৌৰি মানে মন্দিৰত যাব তাৰ কাৰণে চেলেঞ্জ লৈছিলে আৰু সেই চেলেঞ্জটো মই এতিয়া মই এখন পাৰবি না দৌৰি যাব ইয়েছ পাৰবি না কেনেকুৱা পানী দৌৰি দৌৰি যাব পাৰবি না মন্দিৰত দৌৰি যাব পাৰবি না তেতিয়াহ'লে বিশ্বাস কৰ আজি মোৰ যিবিলাক ভিউৱাৰ্ছ আছে ছাবস্ক্ৰাইবাৰ আছে মোৰ কিবাবিলাক ছাবস্ক্ৰাইবাৰবিলাকক তেওঁলোকক দেখুৱাব খুজিছোঁ তোমালোকৰ চেলেঞ্জবিলাক চেলেঞ্জ মানে দেখা নাই কেনে হৈ গৈছে এতিয়াহে ভাল লাগিছে আৰম্ভ চেলেঞ্জ কৰিছা চেলেঞ্জ কৰা মানুহ চেলেঞ্জ কৰিছে মোনাখন লৈ দৌৰিব পাৰিব চেলেঞ্জ কৰিছে তলৰ পৰা পুৰা যাবৰ কাৰণে ট্ৰাই কৰিছে চক দৌৰি আছে কিন্তু মই ইমান দূৰ কেমেৰা তল লৈ যাব নোৱাৰি চ' মই দৌৰিব নোৱাৰোঁ সেইটো কাৰণে মই খোজকাঢ়ি গৈ আছোঁ এয়া চক চেলেঞ্জ কিমান চেলেঞ্জ আছে ৰে গৈছে আৰু তেওঁলোকৰ চেলেঞ্জ কিমান দৌৰিলে সফল হয় মই তাত গৈ দেখাম তেওঁলোকৰ অৱস্থা কেনেকুৱা হৈছে যিহেতু মই অলপ
سيانا تيالا دوري ودسو أرام الله هلا هفز كوري جاي اسو রাধি ফুলা এটি মন উন্মাদ হই হাপাহর বিসরন ধুপি ধুপি তরালি ফুলা এটি মন উন্মাদ হই হাপাহর বিসরন তেওঁলোকৰ চেলেঞ্জ যিহেতু কৰিছিলে তেওঁলোকে চেলেঞ্জটো ৰাখিছে আৰু এতিয়াহে গম পাম তাত গৈ তেওঁলোকৰ অবস্থা কেনেকুৱা দেখা পাইছো এতিয়া তেওঁলোকৰ চেলেঞ্জটো চাম তেওঁলোকৰ অৱস্থা কিমান দূৰ আগতে আহিছে গম নাপাওঁ অৱস্থাটো চাম কেনে কি হৈছে পোৱা ইমান দূৰ দৌৰি আহিছে তথাপিতো এনে একো হোৱা নাই যে মাই গড তেওঁলোকৰ অৱস্থা একো হোৱা নাই দেখোন শেষ অলপ পিছত আগুৱাই আহি দেখাই আছে যাব দিয়া নাই এটা এটা লাইন দি যাব দি আছে সব মানুহখিনি মানুহটো লাইনত তাৰাই নহয় আৰু বহুত এতিয়া অলপমান ভিৰ কমি আছে এতিয়া মন্দিৰৰ আহি পালোঁ প্ৰায় ইয়াতে মন্দিৰৰ দৃশ্যবিলাক দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ দেখুৱাই আছোঁ মই ভইচটো ক্লিয়াৰ নাহিব পাৰে তথাপিতো মই ট্ৰাই কৰি আছোঁ যে ভইচ ক্লিয়াৰ কৰিবৰ কাৰণে যি ভিৰ তথা কবিবাৰ অৱস্থা হেল্ডি হৈ গৈছে এয়া চাওক এয়া কি কয় সেইটো নাজানো মানুহ দেখুৱাই আছো মই ইয়াৰ পৰিৱেশ এনেকুৱা ভিৰ হৈছে আমি মন্দিৰৰ যি স্থান তাত আহি আছো গৈছোঁ ভক্তবিলাকে এনেকৈ ৰখি ৰখি আছে খুব এটা ভাল লগা দৃশ্য খুব এটা ভাল লগা দৃশ্য চাব মই দেখুৱাইছোঁ যে বহুত দূৰ দূৰৰ পৰা মানুহ কামাখ্যা মন্দিৰ দৰ্শন কৰিব পৰা নাই যিহেতু অম্বুম আছে মেলা চলি আছে